Hello everyone, good morning. কি খবৰ আপোনালোকৰ and welcome to my new vlog. আজি অলপমান সোনকালে ওলালো মাক অলপ বৰমাহঁতৰ ঘৰত থৈ আহিব লাগে। আহি বৰমাহঁতৰ ঘৰ পালোঁ ইয়াতে মাক ড্ৰপ দিলোঁ মাক ড্ৰপ দি পেলাই মই লগালগ ওলাই দিলোঁ কাৰণ অফিচলৈ দেৰি হৈ আছিলে। এই আমাৰ গোলামকেইটা 5টাতে আহিছে চাগে ৰাতিপুৱা ইমান জল্দি আহে আহিয়ে লগালগ কামত লাগিলোঁ আকৌ সেই সময়ত বিলখন কমপ্লিট কৰি লাঞ্চৰ টাইম হৈছিলে লাঞ্চটো কৰি ল'লোঁ। বাহিৰলৈ ওলাই আহি লগৰটোৰ বাইকত বহিলোঁ মানে সি নতুনকৈ R15খন লৈছে ভাল লাগে এইখন মানে মোৰ ফেভৰেট হয় আৰু এইখন মানে মিনি ছুপাৰ বাইক যেন পাওঁ মই আগতে V3খন আছিল ন এতিয়া S খন আহিছে নতুনকৈ। আজি থাৰ্ছডে কাৰণে দিনটো জল্দি গ'ল নেকি বিলবোৰ জমা দি অফিচৰ পৰা ওলাই আহিলোঁ। ঘৰ আহি পাই লগালগ বেগ চেগ থলোঁ তাৰপিছত ফ্ৰেছ হ'ব গ'লোঁ ফ্ৰেছ হৈ আহি মেগী বনোৱাত লাগিলোঁ কাৰণ পেট পূজা আগত ন এনেকৈ পেট পূজা কৰি মোবাইলটো অলপমান চালোঁ ভিডিঅ'টো কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব থেংক ইউ।